নমস্কাৰ, স্বাগতম জনাইছো আপোনালোকক আমাৰ এই বিশেষ অনুষ্ঠান লেটছ টকলৈ। আজি আমি আপোনালোকৰ সন্মুখলৈ এগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ। তেখেত এগৰাকী নৃত্যশিল্পী, এগৰাকী নৃত্যশিল্পী অদিতি চক্ৰৱৰ্তী। তেখেতৰ ছবিৰ সম্পৰ্কত আমি যৎকিঞ্চিত কথা পাতিছিলোঁ পূৰ্বতে, এইবাৰ আমি নৃত্যশিল্পী অদিতিৰ লগত কথা পাতিম। নাচি ভাল পায় সৰুৰে পৰা, আৰু সেইবাবে খুব কম বয়সতে শাস্ত্ৰীয় নৃত্য শিকিছিল, আৰু শাস্ত্ৰীয় নৃত্য শিকি নৃত্যৰ পৃথিৱীখনলৈ এনেধৰণে গতি কৰিলে যে সেই শৈশৱকালৰ পৰা বৰ্তমানলৈকে বিৰতিবিহীনভাৱে অদিতিয়ে কেৱল নাচি আছে আৰু আনকো নাচিকাইছে। অদিতি, স্বাগতম জনাইছোঁ। নমস্কাৰ। আমি আগতেও কৈছিলোঁ যে এগৰাকী সৃষ্টিশীল পিতৃ, আপুনি এগৰাকী সৃষ্টিশীল কন্যা, পিতৃৰ হাতত ধৰিয়ে চাগে আপুনি সৃষ্টিশীল পৃথিৱীখনলৈ গতি কৰিছিল। শৈশৱতে জনা নজনা পৰিৱেশতে সেই জাজেছ ফিল্ডৰ সেই সৰু ঘৰটোত য'ত চিত্ৰশিল্পৰ চৰ্চা হৈছিল, বহু গুণী জ্ঞানীজনৰ সমাৱেশ হৈছিল, তাত লৈ গৈ আপুনি ৰং তুলিকা হাতত পেঞ্চিল তুলি ধৰিছিল তুলি লৈছিল আৰু আপুনি আৰম্ভ কৰিছিল আপোনাৰ চিত্ৰশিল্পী জীৱন। চিত্ৰশিল্পী সমান্তৰালকৈ আপুনি নৃত্যশিল্পী জীৱনটোকো আগবঢ়াই লৈ গ'ল। কেতিয়াবা নাচিছিলে? একদম সৰুতেতো সকলোৱে নাচে, একেই ছোৱালী বহুতেই নাচে, মোৰ নাচি ভাল পাইছিলোঁ। কাপোৰ পিন্ধি জুনুকা এযোৰ আছিলে, আনি দিছিলে দেউতাই। তাৰপিছত বিহু নাচিছিলোঁ, আমাৰ সৰু বিহু গ্ৰুপ এটা আছে, আমি বিহু নাচোঁ একদম বহুত অনুষ্ঠানত, আমি অনুষ্ঠান পৰিৱেশন কৰিছিলোঁ, সৰুতে প্ৰাইজো পাইছিলোঁ বহুততে। তাৰপিছত মই মানে জনা নাছিলোঁ শাস্ত্ৰীয় নৃত্য কি, বিহু নৃত্য, ফ'ক, এই ডিফাৰেঞ্চবিলাক গম নাপাওঁ। কিন্তু মই এটাই জানো যে মই নাচি খুব ভাল পাওঁ। গতিকে এটা এনেকুৱা বয়স আহিল তেতিয়া দেউতাই ক'লে যে এতিয়া আৰু বিহু নাচিব নালাগে। দেউতাই ভাল পোৱা নাছিলে, হয়তো তেতিয়া ডাঙৰ হৈ আহিছিলোঁ, বিহুত গোৱা সেই যিহেতু সাহিত্যৰ লগত জড়িত সেই গানৰ কথা আৰু এনেকুৱা, তেওঁ হয়তো বিচাৰে কিবা কাৰণত ভাল পোৱা নাছিলে। কবোৰ কিন্তু মই খুব দুখ পাইছিলোঁ, মানে মোৰ মানে খুব যেন বাধা, মানে মই আৱেগিক হৈছিলোঁ, মানে খুব কান্দিছিলোঁ মই। তেতিয়া দেউতাই কৈছিলে যদি তই নাচেই শিক, ভালকৈ শিক সেইবুলি। তেতিয়া আমাৰ পুষ্পাভূঞা বাইদেউ তেওঁৰ স্কুলত নাম লগাই দিছিল। কোন ক্লাছত তেতিয়া? তেতিয়া মই ক্লাছ এইটত, আৰু সেই আৰম্ভ তেতিয়া যোৱাৰ পিছতে বাইদেউৰ ডাঙৰ জীয়ৰী বনিতা বাইদেউ কৈছিলে, প্ৰথম দিনাই যেনেকৈ শিকাওঁ আমিও শিকাওঁ, তেওঁ শিকাই পেলাই কৈছিলে যে আগত লৈ আহিব লাগিছিল, এতিয়া তাই আমাৰ লগত নাচিবই পাৰিলে হয়। মানে সেই কথাটো মানে বহুত ভাল লাগিছিলে মোৰ প্ৰথম ক্লাছত, আৰু যি শিকাইছিলে, কাৰণ আমি বিহু নাচিছিলোঁ যিহেতু, মানে এটা সেইটো আছিলে, এটা মানে নৃত্য আছিলে, আৰু বহুত সময় মানে ভাগৰি পৰা নাছিলোঁ, মানে যদি এঘণ্টাও কৰি আছিলে আমি আকৌ যেন নাচিম সেইটো আছিলে। বাকীবিলাকে বহুতে ভাগৰি যায় নাচি নাচি এটা সময়ত। আৰু যেতিয়া মানে পুষ্পাভূঞা বাইদেউক দেখা পাওঁ, আমি আণ্টি বুলি মাতিছিলোঁ, আণ্টি যিধৰণে কথা কয় যিধৰণে নাচে সেইখিনি সময়ত আণ্টি খুব প্ৰগ্ৰেম কৰিছিলে, আৰু আণ্টিৰ গ্ৰুপত কিছুদিনৰ পিছতে মই মানে অকণমান শিকাৰ পিছত মই গ্ৰুপত লৈ লৈছিলে, তাৰমানে যিহেতু বাকী বহুত সৰুও আছিলে আৰু ওখয় চুখয় হয়তো মিলিও পৰিছিলোঁ নাজানো সেইটো সময়ত। তেতিয়া আণ্টিৰ লগত একে গ্ৰুপত আমি নাচ শিকাৰ অভিজ্ঞতা হৈছিল, আৰু আণ্টি কি ধৰণে কৰিঅ'গ্ৰাফ কৰে, কম্প'জিশ্যন কি ধৰণে কৰে, আৰু সেই কলহৰ ওপৰত নাচ আৰম্ভ কৰিছিলে, কলহৰ ওপৰত সেই কলহবিলাক মই পেইণ্ট কৰিছিলোঁ। মানে আণ্টি ভাবিছিলে অঁ এইটো এনেকুৱা হ'ব, প্ৰথম কালাৰটো আণ্টি ভাবি মোক কৰিব দিছিলে যে তুমি এনেকৈ কৰা। তাৰপিছত চবেই আহি পেলাই মানে কয় আৰু তুমি কৰি দিব লাগিব, স্কুলতে ৰাখি পেলাই সেইবিলাকো কৰিছিলোঁ। আৰু ভাৰতনাট্যমটো নাচিছিলোঁৱে, আৰু লগতে কিছু ক্ৰিয়েটিভো কৰিছিলোঁ। আৰু সত্ৰীয়া, সেইখিনি সময় সত্ৰীয়া লৈ পেলাই আণ্টিয়ে বহুত ধৰণৰ মানে তেওঁ প্ৰদৰ্শন কৰিছিল সত্ৰীয়া নৃত্যটিক, আৰু সেই সত্ৰীয়াৰ গ্ৰুপটোতো আছিলোঁ। তেতিয়া সত্ৰৰ টংকেশ্বৰ হাজৰিকা ছাৰ আহিছিলে তেওঁৰ ঘৰলৈ শিকাবলৈ, তেতিয়া আমি তাত গৈ আণ্টিৰ ঘৰত, তেতিয়া মামণি মৈদামত আছিলে, তেতিয়া আমি তাত শিকোগৈ। এইটো এটা দীঘলীয়া সময় আৰু, আৰু কেতিয়াবা আমি নগাঁৱলৈ যাওঁ, কেতিয়াবা যোৰহাট, কেতিয়াবা তিয়ক, কেতিয়াবা মাজুলী, আমি এনে নাচৰ কাৰণে তেতিয়া আৰু মা দেউতাক এৰি যাওঁ আৰু আমি। আৰু সেই গ্ৰুপটোত গৈ পেলাই যি ধৰণে সকলোৱে যি ধৰণে কৰে আৰু বহুত শিকাও হয় এনেকুৱা সময়ত। আৰু আণ্টিৰ যিবোৰ অভিনয়
সেই অভিনয় দেখি খুব আপ্লুত হওঁ, মানে আশাবোৰ সপোনবোৰ আমাৰ বাঢ়ি বাঢ়ি গৈ থাকে। অভিনয় বুলি কওঁতে মোৰ মনত পৰিছে ভাৰতনাট্যম যিটো নৃত্য হয়, তাত শাৰীৰিক অভিব্যক্তিৰ লগতে অভিনয় অতি প্ৰয়োজন হয় হয়। সেই অভিনয়খিনি শিকাটো খুব গুৰুত্বপূৰ্ণ হয় হয়। আৰু সেই অভিনয়খিনি তেখেতৰ পৰা পুষ্পা ভূঞাৰ হয়, আৰু মানে শিকাটো এতিয়াও বাইদেউ চলি আছে নিশ্চয়। এতিয়াও মানে মানে অভিনয়টো এনেকুৱা, মানে আপোনাৰ প্ৰত্যেকটো বয়সত আপোনাৰ আবেগ অনুভূতি তাৰ স্তৰ বেলেগ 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 হয়। মানে আমি সেই সৰু সময়ত আমি প্ৰেম বুলি ক'লে বুজি নাপাওঁ, প্ৰেম কি হয়, দুখ কি হয়, কাৰণ তেতিয়া আমাৰ দুখ কিবা এটা হেৰুৱা দুখটো আমাৰ দুখ, কোনোবাই আমাক মাৰি দিলে সেইটো আমাৰ দুখ। কিন্তু যেতিয়া আপুনি জীৱনত আচলতে সেই দুখ পাব, সঁচাকৈ সঁচাকৈ যেতিয়া আপোনাৰ প্ৰেম হ'ব, তাৰপিছত যিটো আপুনি অভিনয় কৰিব, সেই তাৰ মাজত পাৰ্থক্য নিশ্চয় থাকিব সঁচাকৈ। আৰু কোৰিঅ'গ্ৰাফি বিষয়টো মোৰ খুব ভাল লাগিলে, যে কিবা এটা গান কবিতা, আৰু যিহেতু মই ছবিৰ মোৰ সেইটো আছে, গতিকে মই লাইনবোৰ মানে কি ধৰণে তাক মোক আণ্টিও কৈছিল, পুষ্পা ভূঞা আণ্টি কৈছিলে যে তুমি যিহেতু ছবি অঁকা তোমাৰ বহুত সহায় হ'ব। মই সেই কথাষাৰে আপোনাক মই সোধে মোৰ দ্বিতীয় প্ৰশ্ন আছিল, আপুনি এগৰাকী নৃত্যশিল্পী, আপুনি এগৰাকী চিত্ৰশিল্পী, দুয়োটাই সৃষ্টিৰ দুটা মাধ্যম নহয় জানো? আপুনি যেতিয়া নৃত্য কৰে, সেই নৃত্যৰ মাজতো এগৰাকী নৃত্যাংগনাৰ মাজতো ছবি এগৰাকী চিত্ৰশিল্পীৰ বহুত প্ৰভাৱ থাকে। হয়, যেতিয়া আপুনি ছবি আঁকে, যেতিয়া আপুনি এগৰাকী নৃত্যাংগনাৰ অভিব্যক্তিখিনি কথা পৰিকল্পনা কৰে, সেই ছবি আঁকোতেও কিন্তু সেই নৃত্যশিল্পীগৰাকীয়ে নিশ্চয় আপোনাক সহায় কৰে। হয়, মানে গতিময়তাটো গতিময়তাটো যে আমি ছবি আমি নৃত্যত কি হয়, নৃত্যত আমি এটা মানে আপুনি এটা লাইন ক্ৰিয়েট কৰে আৰু এইটো আপুনি লগে লগে শেষ কৰি দিয়ে। আপুনি এটা লাইন ক্ৰিয়েট কৰিলে, আপুনি এটা মুভমেণ্ট এটা আপুনি ল'লে আৰু নেক্সট যিটো মুভমেণ্ট লৈছে আগৰ মুভমেণ্টটো সম্পূৰ্ণ শেষ হৈ গ'ল। আৰু ছবিত কি হয়, ছবি স্থিৰ, ছবিত সেই গোটেইবোৰ আমি ৰাখিব পাৰোঁ, সেই গোটেইবিলাক আমি লেয়াৰত আমি ৰাখিব পাৰোঁ, গতিকে সহায় বহুত ধৰণে সহায় কৰে আচলতে। আৰু মই ভাবোঁ অকল ছবি আৰু নৃত্য বুলি নহয়, প্ৰত্যেকটো কলা ইটোৰ লগত সিটো জড়িত জড়িত আৰু আপোনাক আকৰ্ষণ কৰিবই, আপুনি যিমানে তাত ডুবি যাব আপুনি ক'ব নোৱাৰাকৈ আপোনাক লৈ যাব ইমোশ্যনবিলাক, নৱৰস আমি যিটো কওঁ, হয় হয় হয়, মানে আপুনি চিনেমা চাবলৈও আপোনাক সেইখিনি প্ৰয়োজন নিশ্চয়। হয় হয়, আমি জীৱনক উপলব্ধি কৰিবলৈ আমাক কলা লাগে লাগে লাগে, আৰু জীৱনৰ আপোনাৰ এনেকুৱা কিছুমান মানে অৱস্থা আহে য'ত আপুনি কলাই আপোনাক জিৰণিৰ ঠাই দিয়ে সঁচাকৈ। আৰু আমি যি নৱৰসৰ কথা কওঁ, হয় নহয় জানো, এই নৱৰস আমাৰ প্ৰত্যেকগৰাকী জীৱনত প্ৰত্যেক মুহূৰ্ততে থাকে থাকে ৰুদ্ৰ ভয়ংকৰ আবেগ হয়, প্ৰেম হয়, ঘৃণা ঘৃণা, সেই নৱৰস, সেই নৱৰসে আপোনাৰ নৃত্যত প্ৰয়োগ কৰে। হয়, এই এগৰাকী নৃত্যশিল্পী হিচাপে আপুনি যেতিয়া জীৱনটো যাত্ৰা আপুনি অব্যাহত ৰাখে, এগৰাকী নৃত্যশিল্পী হিচাপে, এগৰাকী চিত্ৰশিল্পী হিচাপে আপুনি জীৱনটো কেনেধৰণে উপভোগ কৰিছে? মই ইয়াত এটা কথা ক'ব লাগিব, কিন্তু মই যিখন মই পাখি মেলিছোঁ, এই পাখি কিন্তু মই মেলিব নোৱাৰিলোহেঁতেন যদি মোক মায়ে সহায় নকৰিলেহেঁতেন। নিশ্চয়, মই দেউতাৰ কথাটো সমানে কৈছোঁৱে, কিন্তু মা এনেকুৱা এগৰাকী ব্যক্তি যিয়ে সদায় প্ৰতিটো মুহূৰ্তত মানে বিচাৰে যে কামবোৰ হওক, নাচি থাকোঁ, হয় এইটো এতিয়াও আজিও হয় মানে বিচাৰে যে এই যাত্ৰাটো চলি থাকক, আৰু একদম সম্ভৱ নহয়। কিন্তু যেতিয়া আপুনি গোটেই সংসাৰৰ দায়িত্ব লয়, আপুনি নিজেও জানে এগৰাকী মানে আমাৰ সংসাৰখনত যিমানবিলাক কাম আমি সেইবোৰ চব সামৰি আকৌ এটা আপুনি এইখন গোটেই পৃথিৱীখনেই বেলেগ বেলেগ, গতিকে এনেকুৱা হয় যে মই ধৰক তাৰে বহুত কামেই মই কৰা নাই, সেইখন সংসাৰৰ কিছুমান মই কাম মই বাদ দি দিছোঁ, কিছুমান কাম মই আধৰুৱা কৰিছোঁ, ইয়াত কিছু কৰিছোঁ, এনেকুৱা ধৰণৰ মানে কথা বহুত আপুনি মোক যদি ভালকৈ নিৰীক্ষণ কৰে আপুনি মোৰ ভিতৰত বহুত দুখো দেখা পাব, যে এইটো অদিতি ঠিককৈ কৰা নাই, এইটো ঠিককৈ কৰা নাই, ঘৰততো ইমানখিনি কাম নাই কৰা ঠিককৈ, কিন্তু সেইটো সম্ভৱ নহয় নহয়, কাৰণ নিজক আপোনাক বহুত সময় লাগে, হয় বহুত সময় লাগে, আৰু তাৰ কাৰণে মই ঠিক বহুত মই অনুষ্ঠান মই বাদ দিব পাৰোঁ কিন্তু তাৰপিছতো সময় লাগে নিশ্চয়। হয়, কিন্তু মই এইটো ভাবিছোঁ জীৱনটো মোৰ, মই আনৰ লগত তুলনা কৰি দুখী হোৱাৰ কোনো কথা নাথাকে। আৰু অতিথি এগৰাকী সৃষ্টিশীল ব্যক্তি আৰু এগৰাকী সাধাৰণ ব্যক্তিৰ জীৱনত বহুত
পার্থক্য হয় নহয় আপোনালোকে সকলোতে সৃষ্টিৰ সমল বিচাৰি পায় যেতিয়া একো এটা সৃষ্টিৰ সমল আপোনালোকে মনৰ মাজত ধৰি ৰাখে তাক প্ৰকাশ কৰিবৰ বাবে কিন্তু আপোনালোকক নীৰৱতা খুবেই প্ৰয়োজন সময়ৰ খুব প্ৰয়োজন সেয়া নাচ এটা আপুনি কম্পোজ কৰা আপুনি ছবি এখন উকা কেনভাছ এখনত লৈ আপুনি আপোনাৰ সপোনখিনি সেই উকা কেনভাছখনলৈ অনা বহু কথা থাকে আমি সেইকাৰণে কেতিয়াবা বাচনটো লৈ লৈ পেলাই আমি ভৰিত কিন্তু ষ্টেপটো কৰি থাকিবলগীয়া হয় পাকঘৰত কাৰণ সেইটো মনত আহিছে যে মই এইটো বস্তু মই এনেকৈ কৰিম তে সেইখিনি সময়ত কৰি আছোঁ কাম কেতিয়াবা ধোৱা বাচনখন মই আকৌ এবাৰ ধুই থৈছোঁ এইটো যদি মোক বেলেগে দেখা পাইছে যে আকৌ এটা কৰিছোঁ মই কৰি আছোঁ কাম মই কিন্তু মই তাত নাই তাৰমানে আৰু সদায় অনবৰতে মূৰত কিন্তু বস্তু এটা আহিয়ে থাকে হয় এই কম্পোজিশ্যন হয় যিটো কম্পোজিশ্যন আটাইতকৈ ডাঙৰ কথা সেই কম্পোজিশ্যন শব্দটো ছবিটো আছে নাচটো আছে নহয় আপোনাৰ নৃত্য এটা নতুনকৈ সংৰচনা কৰাৰ সময়ত হয় আপোনালোকে কেনেধৰণে পৰিকল্পনা কৰে যিহেতু এইটো এটা শাস্ত্ৰীয় নৃত্য হয় এটা আধাৰ আছে ইয়াৰ আৰু ইয়ে গোটেই নাচটোৱে দাসী নৃত্য হয় সত্ৰীয়া নৃত্য এটা আমাৰ নিজৰ ভাষা নিজৰ সংস্কৃতি নিজৰ সৃষ্টি নিজৰ বোল কিন্তু সত্ৰীয়া নৃত্য এটাও এটা নিৰ্দিষ্ট গদ্য সাহিত্যৰ মাজত আছে গুৰু দুজনাই দি যোৱা এটা পৰম্পৰাগত এটা এটা মানে এতিয়াও এইটো গুৰু শিষ্য পৰম্পৰা এটা নৃত্য নহয় জানো জীৱন্ত পৰম্পৰা এটা হয় মই সেই কথাটো ভাৰতনাট্যম সুধিব বিচাৰিছোঁ এটা সৃষ্টি নতুন সৃষ্টি সময় কেনেধৰণে কৰা যায় এতিয়া আমি শাস্ত্ৰীয় বুলি কোৱাৰ লগে লগে আমি তাত যিটো আমাৰ গ্ৰামাৰ আছে ব্যাকৰণটো আমি আমি ফ'ল' আমি কৰিবই লাগিব আৰু আমি যিধৰণে শিকিছোঁ আমি যিধৰণে কৰি আহিছোঁ সেইটো আহিয়ে যায় কিন্তু মোৰ কি ইচ্ছা এতিয়া শেহতীয়াকৈ বহুত নতুন নতুন কাৰণ এটা ফৰ্মেটত থাকি সদায় আমি কাম কৰি থাকোঁ দেখি থাকোঁ দেখাখিনিকে কৰি থকাতকৈ মই যিখিনি দেখিছোঁ যে নতুন তাত কিছু কাম কৰিব পৰা যায় এতিয়া ধৰক আমাৰ কিছু নিজৰ অসমীয়া গীত আছে সেইবিলাকতো আমি যদি সেই আংগিকটো লৈ ভাৰতনাট্যমৰ আংগিকটো লৈ পেলাই কৰোঁ আমাৰ ইন্দিৰা পিপি বৰা বাইদেউও কৰিছে বহুতখিনি হয় হয় কৰিছে কিন্তু আৰু বহুত আছে আৰু ইনষ্ট্ৰুমেণ্টেল বহুত আছে আমাৰ ইয়াৰে খুৰীয়া তেতিয়া কি হ'ব তাৰ মানে ইম্পেক্টটো বেলেগ ধৰণৰ হয় মানে নতুনত্বৰ যিটো কথা আৰু যিখিনি অৰিজিনেল আমাৰ কম্পজিশ্যন ইমান আছে নাই গোটেই যদি তিনিটা জনমো লওঁ তেতিয়াও শেষ নহয় ভাৰতনাট্যমৰ মানে ইমান পদম আছে ইমান আপোনাৰ কিমান ৰাইটাৰ আৰু তামিল লিটাৰেচাৰটো তেনেকুৱাই এতিয়া যে মই তামিল ইউনিভাৰ্চিটিত মই মাষ্টাৰ ডিগ্ৰী কৰিছোঁ তাত তাৰমানে তেওঁলোকে কি কৰিছে তেওঁলোকে মানে ইমান তেওঁলোকৰ জাতীয়তাবোধ তাত আমাক তামিল ভাষাৰ জ্ঞান নিদিলেও হয় আচলতে আমাৰ যিখন প্ৰশ্নকাকত তাত তামিল মানে আপোনাৰ গোটেই হেৰিটো তামিলো ৰাখিছে তে সেইটো মোৰ ভাল লাগিছে মই ভাবোঁ যে আমাৰ অসমত সেই বস্তুবিলাক প্ৰয়োগ হোৱাটো উচিত হয় হয় মানে সেইখিনি যে আমি অসম যদি আমি সত্ৰীয়া লৈ পেলাই বাহিৰলৈ যাওঁ বা সত্ৰীয়া যদি কোনোবাই ইয়াত শিকিবলৈ আহে মানে সাহিত্যটো যদি সাঙুৰি লোৱা যায় সেইটো কিন্তু খুব ভাল কথা হয় সঁচাকৈ সেইটো মোৰ মানে মই এইটো নগ'লে মই ফিল ভাষাৰ শ্ৰীবৃদ্ধিত শ্ৰীবৃদ্ধিত সহায় কৰে আৰু যেতিয়া আমি তাত গৈছোঁ আমি আমি কৈছোঁ যে আমাৰ এই ধৰণৰ আছে বা তেওঁলোকে আমাৰ আমাৰ সাহিত্যটো এনেকুৱা আমি ডিজাৰ্টেশ্যনো প্ৰেজেণ্ট কৰিবলগীয়া হয় বা আমি ধৰক বাগৰুম্বাৰ কথা কৈছোঁ ফোক আমাৰ লোকনৃত্যৰ কথা কৈছোঁ আৰু বিভিন্ন ধৰণৰ তাত বেলেগ বেলেগ ঠাইৰ পৰা আহিছে গতিকে সেই যে সমিল মিলটো সেইটোৱে আকৌ বহুত মানে নতুন সম্ভাৱনা আনি দিয়ে আৰু আপুনি যিহেতু কৈছে মোক যদি মই অন্য কথা কওঁ যে মই ধৰক এটা নতুন বিষয় বাছি লৈছোঁ যে ব্ৰহ্মপুত্ৰৰ ওপৰত মই ধৰক কৰিছোঁ ডান্স ড্ৰামা ব্ৰহ্মপুত্ৰৰ তো ব্ৰহ্মপুত্ৰ স্ক্ৰিপ্টখন যিয়ে লিখি দিছে তাৰপিছত সেইখনক আকৌ ধৰক বেলেগ ধৰণে প্ৰেজেণ্ট কৰাৰো মই সুযোগ পাইছিলোঁ তেতিয়া মই সেই যে ব্ৰহ্মপুত্ৰৰ তিনিটা ৰূপ ধৰক লৈ লৈছোঁ যে এটা সংহাৰী এটা উদ্ভাৱনী আমি নদীখন নাথাকিলে আমাৰ সভ্যতাই নহয় নিশ্চয় নদীখনেই নৈখনেই আমাক লৈ আহিছে নৈখনেই মাটি লৈ আহিছে তাতে আমি খেতি কৰিছোঁ তাৰ সেই উশাহ আমি লৈছোঁ তো সেইখিনিৰ পৰা আৰম্ভ গতিকে সেই যে লাহে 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 এটা গছপুলি এটা লাহে লাহে ফুলি জ্যোতিষ্কাৰ হৈ যোৱা সেইটো আমাৰ জীৱন এটা মেটাফৰ গতিকে সেই বস্তুবিলাক মই নৃত্যৰ সহায়ত মই আনিব বিচাৰোঁ যেতিয়া মই প্ৰেজেণ্ট কৰোঁ আৰু কালাৰবিলাকো ঠিক তেনেকৈ মই ভাবোঁ নৃত্যৰ সময়ত ৰঙৰ এক মানে বহুত মানে গুৰুত্ব আছে আমি যেতিয়া এটা প্ৰেজেণ্ট আমি কিবা এটা কৰোঁ মিউজিক যেনেকৈ আৰু গোটেইখিনি বস্তু যেতিয়া সমানে পৰে তেতিয়া সেইটো
পরিবেশ কলা যেহেতু পরিবেশ কলা তেতিয়া তার যেটা সোয়াদ মানুষে পাব কোনো যদি একু বুঝিও না পায় কোনোদিন নাচ নাই চা ধরক তেও কিন্তু সেই তার যেটা অরিজিনালিটি তেও কিন্তু আকর্ষণ করব সসা তে কব নোয়ারকে তেও কব যে মুরু ভাল লাগিছে সসা সসাকে এটা পরিবেশ সৃষ্টি হয় নসা হয় এই পরিবেশ সৃষ্টি মাঝেটি অতি সর্বসাধারণ ব্যক্তিগৰাকীক এই কলাটোৰ প্ৰতি আকৰ্ষিত কৰাটো ডাঙৰ কথা হয় আৰু বহু বছৰ ধৰি আপুনি নৃত্য চৰ্চা কৰি আছে আপুনি নৃত্যৰ নিজে মাষ্টাৰ্ছ কৰিছে হয় নহয় ছাৰ মাষ্টাৰ এম এফ এ আপুনি ভাৰত নাট্যমত কৰিছে হয় তামিল ইউনিভাৰ্চিটিৰ পৰা ৰিজাল্ট ওলাবলৈ ৰিজাল্ট ওলাব মই এতিয়াও ছাত্ৰী গৌৰৱৰ কথা এজন এগৰাকী ব্যক্তি পুৰুষে হওক মহিলাই হওক ছাত্ৰ বা ছাত্ৰী হৈ থকাটো বহুত ডাঙৰ কথা আৰু মই বিচাৰোঁ যে শিকাৰটো শেষ নাই নাই আপুনি বহু ছাত্ৰ ছাত্ৰীক শিক্ষা দিছে নৃত্যাঞ্জলি হয় হয় নৃত্যাঞ্জলি একাডেমি আৰম্ভ হৈছিলে 2000 চনত এতিয়া 2021 বছৰ গতিকে 2000 চনত যেতিয়া আমি আৰম্ভ কৰিছিলোঁ তেতিয়া অকল নৃত্যৰ স্কুল হিচাপে আৰম্ভ কৰিছিলোঁ 6 গৰাকী ছাত্ৰী আছিলে আৰু মোৰ ভাল লাগে এতিয়া মোৰ ছাত্ৰী কোনোগৰাকীয়ে নৃত্য এৰি নাই দিয়া সেইটো তেওঁলোকে তেওঁলোকে কোনোবা এগৰাকীয়ে আকৌ বেলেগ নৃত্য শিকিলে তেওঁ নৃত্যশিল্পী মানে নৃত্যশিল্পৰ লগত জড়িত হৈছে এগৰাকীয়ে শিক্ষকতা কৰিছে নৃত্যক লৈয়ে আৰু এতিয়াও তেওঁলোকক মই বিচাৰিলে মই পাওঁ সেইটো খুব ভাল লাগে আৰু যোগাযোগ এটা আছে আৰু তেওঁলোকক লৈ মই বিভিন্ন ধৰণৰ আগতে ধৰক বিহুত লতাশিল বিহুখন আমাৰ ওচৰতে ওচৰতে হয় গতিকে মই তেতিয়া নিজে লিখোঁ স্ক্ৰিপ্ট লিখোঁ আৰু এটা সেই সময়ত কি কোনটো মানে বিষয় এটা বাছি লৈ পেলাই খুব সজাই পৰাই গান লৈ পেলাই তাহাঁতক কৰাই বিহু মঞ্চত মই প্ৰেজেণ্ট কৰিছিলোঁ মানে মোৰ কথাটো আছিল যে মোৰ যিটো কল্পনা আৰু মোৰ টুলছ তাহাঁত নিশ্চয় আৰু তাহাঁতেও ভাল পায় আৰু মাক মানে অভিভাৱকসকলেও খুব মানে আনন্দ হয় আনন্দিত হয় গতিকে আমি খাৰগুলি আৰু লতাশিল আমি প্ৰায়ে কৰিছিলোঁ এটা মানে সময়লৈকে তাৰপিছত সময় অলপমান কমি আহিলে এতিয়া আমি ৰেগুলাৰ যিটো আমাৰ এনুৱেল প্ৰগ্ৰেম সেইটোত আমি বাকীখিনি কৰি থাকোঁ তাৰপিছত কিছু গ্ৰাউণ্ড ৱাটাৰ বৰ্ড তেওঁলোকে পানীৰ অকণ বেলেগ ধৰণৰ কাম কৰাখিনি মই কৈছোঁ এটা বিষয়লৈ মানে তেওঁলোকে কৰিছিল ভূজলৰ ওপৰত মানে ভূজল মানে মাটিৰ তলৰ যিটো পানী সেই পানীটো কিমান ইম্পৰ্টেণ্ট সেইটোৰ লৈ পেলাই ডান্স ড্ৰামা কৰিছিলোঁ তেতিয়া সেইটোতো তাৰমানে এনেকুৱা হৈছিল যে আপোনাৰ কিছু তথ্য আপুনি ক'ব গাঁৱৰ পৰিৱেশত লৈ যোৱা হয় যে পানীটো এই যে আৰ্চেনিক থাকিব হেৰি থাকিব কোনটো পানী খালে আমাৰ কি হয় এনেইটো কথা কৈ থাকিলে মানুহে ইমান শুনিবলৈ আমনি পায় এই নৃত্যৰ জৰিয়তে গতিকে সেইবিলাক অলপ চেলেঞ্জিং আছিলে আকৌ এবাৰ কৰিছিলোঁ কিছু ইঞ্জিনিয়াৰ তেওঁলোকে মানে শাস্ত্ৰীয় নৃত্য বা এইটোৰ লগত জড়িত নহয় তেওঁলোকৰ মুম্বাইত প্ৰদৰ্শন আছিলে এইটো কৰিঅ'গ্ৰাফি কৰিছিলোঁ আৰু খুব ধুনীয়া হৈছিলে জনসচেতনতা জগাবৰ বাবে যি প্ৰচেষ্টা এই প্ৰচেষ্টা কিন্তু এজন ব্যক্তিয়ে কথা কৈ থকাতকৈ এনেকে গীত নৃত্যৰ মাজেৰে বিষয়টো উপস্থাপন কৰিলে বেছি মনোগ্ৰাহী হয় আৰু ৰাইজৰ মনত থাকে কথাখিনি আপুনি এগৰাকী শিক্ষক হিচাপে আপুনি ছাত্ৰ ছাত্ৰীসকলৰ মাজত অতি জনপ্ৰিয় তেওঁলোকক শিকাবলৈ চাই আজিৰ নৃত্য যিকোনো এটা সৃষ্টিশীল মাধ্যমত কিন্তু বিভিন্ন সময়ত সম্পৰীক্ষা হৈ থাকে ভাৰত নাট্যমতো যথেষ্ট সম্পৰীক্ষা কৰিছে নতুন নতুন আংগিক বাচিক তেওঁলোকে তাত প্ৰয়োগ কৰিছে আপুনি আপোনাৰ গুৰুৰ পৰা কেনেধৰণে নৃত্য শিক্ষা আয়ত্ব কৰিছিল আপুনি আপোনাৰ শিক্ষা গুৰুৰ পৰা যিখিনি আয়ত্ব কৰিলে আপুনি এতিয়া নিজে এগৰাকী শিক্ষক হিচাপে আপুনি ছাত্ৰ ছাত্ৰীক সেইখিনি প্ৰয়োগ কৰোঁতে সেই যাত্ৰাটো আপুনি কেনেকৈ আগবঢ়াই নিছে মই সেইটো ক'বলৈ মোৰ খুবেই ভাল লাগিব যেতিয়া আমি মই আচলতে পুষ্প ভূঞা বাইদেউৰ তাতে যেতিয়া মই শিকোঁ তেতিয়াই অকণমান ছিনিয়ৰ হোৱাৰ পিছত আমাক শিকাবলৈ দিছিলে আৰু শিকাওঁতে আমাক এটা কথা কৈছিলে যে তোমালোকে যেতিয়া শিকাবা শিকাওঁতে তোমালোকৰ নিজে কি কি ভুল কৰিছা সেইবিলাক শুধৰণেই হ'ব কাৰণ আমি দেখা পাম সন্মুখত যে মোক দেখিয়ে তেওঁ কৰি আছে এতিয়া তেওঁ যেতিয়া ভুল কৰিব তাৰমানে মই ভুল কৰিছোঁ মানে নিজৰ শুধৰণেইটো তাৰ পৰা আহিলে আৰু যেতিয়া দেখিলোঁ যে নিজৰ স্কুলত যেতিয়া শিকাবলৈ আৰম্ভ কৰিলোঁ চবকে প্ৰত্যেকৰে মাইণ্ডছেটবোৰ বেলেগ বেলেগ প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ ধৰণে কিছুমান ফৰ্মুলা উলিয়ালোঁ সেইবিলাক কিন্তু তাত নাছিলে আমি যেতিয়া শিকিছিলোঁ সেইবিলাক বেলেগ ধৰণৰ আছিলে কিন্তু এতিয়া যেতিয়া মই দিওঁ আৰু তাৰপিছত বিভিন্ন ৱৰ্কশ্বপো জইন কৰিছোঁ মানে খগেন্দ্ৰনাথ বৰ্মন ছাৰ বা তেওঁলোকৰ মানে যিটো কলাক্ষেত্ৰ ষ্টাইল সেইটো শিকিলোঁ আৰু পিছত লীলা ছেমছন তেওঁৰ তাতো
মানে তেওঁৰ শিষ্যকো আমি মাতিছিলোঁ। গতিকে এই গোটেইবিলাকৰ পৰা এতিয়াও লৈয়ে থকা হৈছে। গতিকে সেই যিখিনি মই পালোঁ সেইখিনি মই বিলাই দিবলৈ মই এটা মানে সুবিধা পাইছোঁ। আৰু মোৰ এটা বস্তু ভাল লাগে, আজিকালি যিখিনি ছোৱালী আহে বিভিন্ন বহুতৰে বহুত ধৰণৰ প্ৰব্লেমো থাকে আৰু তেওঁলোকে মোৰ ছাত্ৰীতকৈ বেছি বান্ধৱীৰ নিচিনাহে হৈ যায় আৰু বহুত মোৰ নিজৰ ছোৱালীৰ নিচিনা হৈ যায়। কাৰণ কি হয়, এটা সময়ত গৈ পেলাই তেওঁলোকে নিজৰ যিবিলাক ষ্ট্ৰেছ আৰু এই ধৰণৰ কথাবিলাকো তেওঁলোকে শ্বেয়াৰ কৰিবলৈ সুবিধা পায়। কাৰণ মই গালি নিদিওঁ, মই গালি নিদিওঁ কাৰণ মই ভাবোঁ আত্মসন্মানটো, কাৰণ আমি গালি খাইছিলোঁ আৰু গালি খাওঁতে আমাক কেনেকুৱা লাগিছিল, মানসিকভাৱে আমি বহুত সময়ত বহুত ল' ফিল কৰিছিলোঁ। আৰু তেতিয়াই মই ভাবিছিলোঁ যে মই কাকো গালি নিদিওঁ, মানে যেতিয়া মানে মই ভাবিছিলোঁ যে মই যেতিয়া আপোনাক সন্মান দি পেলাই মই কথাটো ক'ম, যি বয়সৰে নহওক চবৰে নিজৰ সন্মান এটা থাকিব, তেতিয়া কিন্তু তেওঁ কোৱা কথাটো তেওঁ মানিবই। যিজনী ছোৱালী ধৰক ভালকৈ নাচাওঁ নাই, ভালকৈ কৰিবও খোজা নাই, মই যেতিয়া খুব গুৰুত্ব দি পেলাই ক'ম যে তুমি এইটো কৰা, তুমি এইটো কৰিলে মোৰ ভাল লাগিব, এনেকৈ যদি কওঁ নহয় মোৰ কাৰণে কৰিব আৰু মোৰ কাৰণে কৰোঁতে কৰোঁতে তেওঁৰতো হৈয়ে যাব। গতিকে মই ভাবোঁ সেইবিলাক চেলেঞ্জ মোৰ কাৰণে আচল চেলেঞ্জ, কাৰণ ভালটো ভালেই হয়, যিয়ে নিজে গুণী হৈ আহিছে তেওঁক লগত আমি একো কৰিব নালাগে। কিন্তু মোৰ কি ভাল লাগে, কিছুমান ছোৱালী আহে প্ৰথমতে আহি মোৰ ফালে বেছিকৈ নাচায়, বাহিৰত এনেকৈ এনেকৈ চাই থাকে, মই ভাবি থাকোঁ যে কেতিয়া বাহিৰৰ ফালে নোচোৱা হ'ব। লাহে লাহে মোক সোধা হয় মেম ইয়াৰ পিছত কি, এইটোৰ পিছত কি, সেই একেজনী ছোৱা, আৰু তাতেই ভাবোঁ যে এইটো এটা মানে কিবা এটা কৰিব পাৰিছোঁ আৰু ডাঙৰ কথা কি জানে, এগৰাকী ছাত্ৰ বা ছাত্ৰী যেতিয়া আপোনাৰ ওচৰলৈ আহে আপুনি তেওঁক এখন নতুন পৃথিৱীলৈ লৈ আনে। যদি সেই পৃথিৱীখনলৈ সেই ছাত্ৰ বা ছাত্ৰীগৰাকী নহা হ'লে তেওঁলোকে হয়তো নিবিচৰা পৃথিৱীখনলৈ গ'লহেঁতেন। কাৰণ এটা আৰ্ট ফৰ্মৰ লগত জড়িত হৈ থকা এগৰাকী ব্যক্তি কেতিয়া এটা বেয়া কাম কৰিব নোৱাৰে, কাৰণ তেওঁ সমাজৰ প্ৰতি দায়বদ্ধতাটো হয় যে আকৌ মই পুষ্প ভূঞাৰ ওচৰলৈ আহিছোঁ। পুষ্প ভূঞা বাইদেউ ভাৰতনাট্যমৰ ক্ষেত্ৰখনত অসমৰ তেখেত এগৰাকী পায়নিয়াৰ হয়, তেখেতৰ ব্যক্তিত্বই আপোনাক কেনেকৈ প্ৰভাৱান্বিত কৰিছিল? মই বাইদেউৰ বিষয়েতো আগত মই যি জানিছিলোঁ জানিছিলোঁ, তেতিয়া আচলতে আমি ওচৰত তেওঁক পাইছিলোঁহে, কিন্তু মানুহগৰাকীৰ গোটেই জীৱনৰ যিটো সংগ্ৰাম, এটা কেনেকুৱা এটা তেওঁৰ যাত্ৰা, সেই কথাটোতো তেতিয়া জনাই নাছিলোঁ বা জনাৰ চাগে আমি যোগ্যও নাছিলোঁ নেকি। কিন্তু এতিয়া যেতিয়া চাইছোঁ গোটেই তেওঁৰ, এতিয়া মই আচলতে তেওঁৰ ডিজাৰ্টেশ্যনতো মই তেওঁৰ বিষয়ে মই লিখিছোঁ, খগেন্দ্ৰনাথ বৰ্মন গুৰু খগেন্দ্ৰনাথ বৰ্মন তেওঁৰ গোটেই জীৱনৰ বিষয়ে মই চাইছোঁ লিখিছোঁ। গতিকে বাইদেউৰ কথাটো, বাইদেউ 11 বছৰ বয়সতেই নিজৰ মাককটো একদম সৰুতেই হেৰুৱাইছিল তেওঁ, দেউতাকে খুব মৰম কৰিছিলে পুষ্পা ভূঞা বাইদেউক, যোৰহাটত আছিল আৰু সৰুৰ পৰাই কি কৰা নাই, তেওঁ সত্ৰীয়া শিকিছে, কথক যি জানে অলপমান, যি মানে এইটো কথক আৰু এনেকুৱা ধৰণৰ কথক শিকিছে, মণিপুৰী শিকিছে আৰু পাৰফৰ্ম কৰে বেলেগ বেলেগ জেগাত। তাৰপিছত তেওঁৰ ঘৰত লক্ষ্ণৌৰ পৰা তেতিয়া সংগীত সন্মিলনবিলাক যে হয়, এজন আহিলে, আহি পেলাই আৰু তবলাও বজায়, খুব ভাল তবলা বজাইছিল বাইদেউ, অঁ দেউতাক সংগীতজ্ঞ আছিলে। গতিকে যেতিয়া দেখিলে তেওঁলোকে আহি পেলাই ক'লে যে তাইক কোনোবা হেৰিত পঠিয়াব লাগে মানে ভাল অনুষ্ঠানত, আৰু তেতিয়া ভাতখান্দে আৰু ৰুক্মিণী দেৱীৰ কলাক্ষেত্ৰ এই দুটা জেগাত গ'লে স্কলাৰশ্বিপ পায়। তেতিয়া আমাৰ তেতিয়া ইয়াত আহি সঞ্চালকালয়ত আহিলে, আহি পেলাই স্কলাৰশ্বিপ পায়, তেতিয়া ভাল আছিলে, কিন্তু তেতিয়া স্কলাৰশ্বিপ পালে ছাত্ৰী গৈছিল সেইকাৰণে, আৰু তেতিয়া প্ৰথম অসমৰ ছাত্ৰী 11 বছৰ বয়স বাইদেউ গৈ কলাক্ষেত্ৰত সোমাই গৈ, আৰু তাৰ পৰা তেওঁক তাত সেইটো শেষ কৰিলে, তাতো বিভিন্ন কাহিনী। তাৰপিছত তেওঁ বৰোদালৈ গ'ল, বৰোদাত তেওঁ আচলতে গুৰুৰ শিকিবলৈ গ'ল, কিন্তু MS ইউনিভাৰ্চিটিত তেওঁ শিকাৰ কাৰণে গুৰুৰ ঘৰতো তেওঁক মানে তেওঁক সহায় সহায় কৰি দিয়ে, গুৰুৱে যিহেতু জানেই যে তেওঁ অলৰেডি তাত কৰি আহিছে গতিকে তেওঁকো সহায় কৰে তাতে। তাৰপাছত তেওঁৰ বিয়া হয়, বিয়া হোৱাৰ পিছত তেওঁ বিয়া হৈ অসমীয়া আমাৰ নৱকমল তেওঁ তেতিয়া বিলাতৰ পৰা উভতি আহে, তাৰপিছত তেওঁৰ লগত বিয়া হয়, তেওঁলোকে তাতে চেন্নাইতে তেওঁলোকে হেৰি হয় মানে ছেটেল হৈ যায় আৰু তাতে মণিপুৰী শিকে, কুচিপুৰী শিকে, আকৌ তাত বাহিৰত ফৰেইনৰ পৰা ষ্টুডেণ্টবিলাক আহে তেওঁৰ ওচৰত, যিহেতু তেওঁ বিভিন্ন ফৰ্ম জানিছিলে তেওঁৰ ওচৰত আহি থাকি শিকি যায় আৰু তেওঁ বাহিৰতো গৈ পাৰফৰ্ম কৰে, তাৰপিছত আকৌ বেংগলোৰতো শিকে, মানে একদম বিচিত্ৰ বৰ্ণময় মানে তেওঁৰ জীৱন। শিকিলে নাচিলে অনবৰত, মানে এটা অনবৰতেই যেন এটা অনুষ্ঠান, আৰু যেতিয়া অসমত আহিলে
আর সেইটোর কারণে আমার আশীর্বাদ, মানে আমার অসমের যিখিনি আমি মানে তেওঁৰ সান্নিধ্য পাইছো আমি সচাই আশীর্বাদ। কারণ আমাক যি সকল গুরুয়ে পিছত আমাক পাইছে আমাক কোনেও কোৱা নাই যে তোমালকে কিবা ভুল শিকিছা তোমালকে, কারণ সেইটো এটা বহুত কথা যে অসমৰ দক্ষিণের একটা নৃত্যশৈলী হয়তো আমি বেয়াকেও আমি ইয়াত কোনোবাই আমাক শিকাব পারে, কারণ ভাষার মাজত ভাষার হয় হয়ে আছে, আমাক সকলে খুব আদরি লৈছে আর সকলে খুব প্রশংসা করেছে, মানে আগবাই লো যাব। আপনার এখন স্কুল গুয়েরনিকা স্কুল অফ ফাইন আর্টস এন্ড ক্রাফ্ট, হয় হয় আমি মানে নৃত্যাঞ্জলি একাডেমির হেরিতে আমার নৃত্যাঞ্জলি একাডেমির এতিয়া সেন্টারটো গুয়াহাটি ক্লাবত সেন্ট মেরি স্কুলের কাষতে, তাতে আমার গুয়েরনিকা স্কুল অফ ফাইন আর্ট এন্ড ক্রাফ্ট এই আমার চিত্রকলার একটা শ্রেণী মানে দেড় ঘন্টার দেওবারে রাতেপা আটটারপা আমি করাম, প্রবীণ কুমার নাথ চিত্রশিল্পী মূর স্বামী আর মানে আমি দুগারী আমি করো, তারপর নৃত্যশিল্পর শ্রেণী সমূহ হয়। তাৰমানে একেখন মজিয়াতে আপোনালোকে ছবি আৰু নৃত্য দুয়োটাই শিক্ষা দিয়ে, ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণে আদৰি লৈছে? আৰু এতিয়া এতিয়া সাধাৰণতে দেখা যায় আপোনালোকে আপোনালোকৰ চিত্ৰশিল্পৰ যিটো চৰ্চা হয় সেইটো এৰি নিদিলে, আজি ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ সেই বুজ এইটো আমাৰ সকলোৰে আছিলে, কিন্তু আজি আজি পিতৃ মাতৃসকল অধিক সচেতন নে কি নাজানো, এটা সময়ত বাকী কামবিলাক এৰুৱাই দিয়ে। আপোনালোকে আপোনালোকৰ গতিটোত আপোনালোকৰ যাত্ৰাটোত ছাত্ৰ ছাত্ৰীসকলৰ সহায় কেনেকে পাইছে? মই এতিয়া আপোনাক একদম ৰিচেণ্ট মই তথ্য এটা দিব পাৰোঁ, বহু ছোৱালী যিয়ে সৰুতে শিকিব নাপালে তেনেকুৱা ছোৱালী বহুত মই পাইছোঁ। তাৰমানে তেওঁলোকে কয় যে আমি সৰুতে বাইদেউ আমি খুব এতিয়া হোষ্টেলত থাকে ধৰক খুব ইচ্ছা আছিলে ভাৰতনাট্যম শিকা, হ্যাঁ এটা পাইছে, আর মানে যে বিয়া হয়েছে ধরক সরু মন আসলে জয়েন করেছে আর ইমান ভালকে করে। আর আপনি শুনে ভাল পাব আমার রুক্মিণী দেবী অরুণদেল যিয়ে কলাক্ষেত্র স্থাপন করেছিল নিজে আরম্ভ করেছিল 35 বছর বয়সত নাচ নাচ শাস্ত্রীয় নৃত্য, প্রথমে বেলে করেছিল বেলেরিনা করেছিল, তারপর শাস্ত্রীয় কারণ গোটে সমাজ ব্যবস্থা বেলেগ আছে আর তখেতর নিচিনা মহিয়সী নারী এগারী খুব হয় কারণ সমাজের যুদ্ধ করে সমাজের যুদ্ধ করে গোটে সমাজ সমাজ সংস্কারের বিরুদ্ধে গিয়ে কিন্তু নিজের মতত অলৰ ওচৰ হৈ এই নৃত্য প্রতিষ্ঠানখন খুলি হাজার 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 নৃত্যাঙ্গনাটর জন্ম দিছে। আর ভবিষ্যতের পরিকল্পনা কি? ভবিষ্যৎ মানে মই ভাবো আজিটো বহুত গুরুত্বপূর্ণ, আজি আজি যে আমি এতিয়া লগ পাইছো আপুনিও ইমান গুণী মানুহ এগৰাকী, আজিটো যদি আমি ভালকে কৰিব পাৰোঁ আজি প্ৰত্যেক দিনাই মানে মই চিডিউলটা কৰোঁ যে মই আজি এই ছবিৰ এইখিনি কাম কৰিম নৃত্যৰ যদি পাৰোঁ এইখিনি কাম কৰিম, এনেকৈ মোৰ এটা সৰু বহুত ডাঙৰ ইয়া নাথাকে পৰিকল্পনা থাকে, তাৰপিছত দেখোঁ যে সেইখিনি যদি মোৰ হৈ যায় সেইটো এটা মোৰ কালিৰ দিনটো আহিবলগীয়া দিনটো ভাল হ'ব। আৰু নৃত্যাঞ্জলিৰ জৰিয়তে বহুতখিনি মানে আমাৰ অসমীয়া সাহিত্যৰ এনেকুৱা কিছু বস্তু আছে আৰু ইমান সুৰীয়া মানে আমাৰ সম্ভাৰ আছে সেইবিলাকক আমি ৰঙীন কৰি তুলিব পাৰোঁ নৃত্যৰ জৰিয়তে আৰু নৃত্যৰ জৰিয়তে সেইটোৱে ডাঙৰ কথা। আৰু আটাইতকৈ ডাঙৰ কথা আপোনাৰ ষ্ট্ৰেছ ৰিলিফ, সেইটো এটা এতিয়া প্ৰথম এতিয়া ল'ৰা ছোৱালীবিলাকৰ পঢ়া শুনাৰ যিটো চাপ তাৰপৰা মুক্তিৰ ই এক ৰাস্তা, সুন্দৰ ৰাস্তা আপোনাৰ ফিজিকেল আপুনি এটা কৰি যোৱাৰ পিছত এতিয়া মোৰেই হয়, মই যেতিয়া নাচৰ হেৰিৰ পৰা ওলাওঁ মোৰ একদম একো মনত নাথাকে আৰু সেই ব্লেংক হোৱাটো ডাঙৰ কথা, আপুনি যে ব্লেংক হ'ব পাৰিছে আপুনি যে শূন্য হৈ গ'ল আপুনি একো একো নাই আপোনাৰ মনত সেই সেই যিটো বহুতে ভাবে যে এইটো বেয়া মনৰ বহুত ষ্ট্ৰেছ আপুনি ডিলিট কৰি দিলে একদম আপুনি একদম খালি হৈ গ'ল আৰু সেই খালি যিয়ে কৰিব কাৰণ ইমান ভাগৰ লাগিব ইমান নাচি ভাল লাগি আছে কিন্তু আপুনি ভাগৰি আছে আপুনি একদম আপোনাৰ গোটেই ওলাই গ'ল আৰু আপুনি যেতিয়া ভাল পায় আপুনি সপি দিবতো নিজক সেই যে যিয়ে বিচাৰি আহিছে তেওঁলোকক আপুনি সেইটো শিকাইছে তেওঁলোকে লৈছে আৰু আমাক গুৰুৱে যিটো আমাক দিলে ইমান দিন হয়নে তেওঁলোকৰ কষ্ট আমাৰ গাত আছে হয় হয় গতিকে আমি যদি দিব নোৱাৰোঁ তেতিয়া আমাৰ দুখে পাব তাৰমানে যিয়ে আছো আমাক কাৰণ তেওঁলোকে আমাক দিছে ৰাখিবলৈ নহয় বিলাই দিবলৈ দিছে কাৰণ এইটো গুৰু শিষ্য পৰম্পৰা আৰু সেইকাৰণে আমি যে সেৱা কৰোঁ আমি গুৰুক যে আমি সেৱা কৰোঁ কাৰণ আমি আমাৰ মাধ্যমটো হৈছে শৰীৰ আৰু মন এই দুটাৰে আমি লওঁ আৰু এইটোৰে আমি দিওঁ হয় আচলতে তাৰ মাজেৰে আমি কিন্তু এখন আধ্যাত্মিক পৃথিৱীলৈ যাত্ৰা কৰোঁ আপোনাৰ চিত্ৰশিল্পটো আপোনাৰ এখন নিশ্চয় আধ্যাত্মিক পৃথিৱী থাকে কাৰণ তাত
আমি প্ৰণাম কৰোঁ চুপিখন, আমি আমি খুব বাহ্যিক পৃথিৱীখনত আমি কোনে কি কৰিছোঁ নাজানো, কিন্তু সৃষ্টিশীল ব্যক্তি পৃথিৱী এখনলৈ যিসকল যায় তেওঁলোক কিন্তু বহুলাংশে তেওঁলোকে আধ্যাত্মিক হয়। আধ্যাত্মিক মানে এইটো নহয় যে এজন ভগৱানৰ ওচৰত দিনটো চৌবিছবাৰ আমি সেৱা কৰিম, সেয়া নহয়। কিন্তু মনটো পবিত্ৰতাৰ মানে এইটো আধ্যাত্মিক হয়। আৰু আৰু মানে প্ৰকৃতিৰ যিটো মানে শক্তি, সেই অনুভৱ, সেই অনুভৱ কৰিব পৰা আচলতে আমি প্ৰত্যেক সময়তে একোটা আমি সংবাদ পাই থাকোঁ। হয় হয়। আৰু আমি তাক ৰিচিভ কৰাৰ কাৰণে আমি নিজক যোগ্য কৰিব লাগে। আমি আমি যদি সংবেদনশীল হ'ব নোৱাৰোঁ, আমাক যিবিলাক আমি মানে মেছেজবোৰ পাওঁ নহয় আমি ল'ব নোৱাৰোঁ। হয়। এতিয়া আপোনাৰ আইডিয়া এটা আহিছে, মই সেইখিনি সময়ত মই ৰেডি নাই, মোৰ ক্ৰিয়েটিভ আইডিয়া এটা আহিছে, সেইখিনি সময়ত মই ৰেডি নাই, মোক দি আছে, মোক দি আছে, কিন্তু মই ৰেডি নাই মানে কি, সেইটো মোৰ দোষ, প্ৰকৃতিৰ দোষ নহয়। সেইটোৰ কাৰণে মই নিজক সাজু কৰি ৰাখিব লাগিব, সেইটো এক্সাৰচাইজ কৰিব লাগিব, এক্সাৰচাইজ কৰিব লাগিব। অদিতি, খুব ভাল লাগিল কথা পাতি। দৰ্শকসকল, এইগৰাকী নৃত্যশিল্পী অদিতি চক্ৰৱৰ্তী, আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিলে, অতি অনুভৱী এগৰাকী নৃত্যশিল্পী, চিত্ৰশিল্পী, খুব হৃদয়ে গ্ৰহণ কৰিছে নৃত্য আৰু চিত্ৰক, আৰু সেইবাবে খুব ধুনীয়াকৈ আগবাঢ়ি গৈছে। এতিয়া নিজে আগবাঢ়ি যোৱাৰ সমান্তৰালকৈ এইগৰাকী চিত্ৰশিল্পী তথা নৃত্যশিল্পীয়ে ছবি আৰু নৃত্যৰ জগতখনলৈ নতুন ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই লৈ আনিছে। নাচ শিকাইছে, ছবি আঁকিবলৈ শিকাইছে, একেলগে নাচে, সুন্দৰ সুন্দৰ অনুষ্ঠান ৰাইজলৈ আগবঢ়ায়, সুন্দৰ সুন্দৰ ছবি সমাজলৈ আগবঢ়ায়। অদিতি, খুব ভাল লাগিল, নতুন কথা বতৰাৰ সৈতে আকৌ এদিন আপোনাক লগ পাওঁ। ধন্যবাদ, খুব ভাল লাগিল। ধন্যবাদ দৰ্শকসকল।